আমি বৰবাদ হৈ গলো, আমি বৰবাদ হৈ গলো। গোটেই কাৰেণ্ট গছ, গোটেই লাইটৰ পোষ্ট, দোকান আমাৰ মেডিকেল ৰাস্তা ব্লক, সেই অসম চিকিৎসা মহাবিদ্যালয়, গোটেই তাঁৰ ছিঙি পোষ্ট, ৰাস্তাৰ ওপৰত গাড়ীৰ ওপৰত পোষ্ট ছিঙি গোটেই কাৰেণ্ট। আমাক সহায় কৰক, আমাক সহায় কৰক, গোটেই অৱস্থা বেয়া আমাৰ, আমাক সহায় কৰক, উদ্ধাৰ কৰক, আমাক উদ্ধাৰ কৰক। এই পৰিস্থিতি গোটেই, আমি বৰবাদ হৈ গলো, আমি বৰবাদ হৈ গলো। গোটেই কাৰেণ্ট গছ, গোটেই লাইটৰ পোষ্ট, দোকান আমাৰ মেডিকেল ৰাস্তা ব্লক, সেই অসম চিকিৎসা মহাবিদ্যালয়, গোটেই তাঁৰ ছিঙি পোষ্ট, ৰাস্তাৰ ওপৰত গাড়ীৰ ওপৰত পোষ্ট ছিঙি গোটেই কাৰেণ্ট। আমাক সহায় কৰক, আমাক সহায় কৰক, গোটেই অৱস্থা বেয়া আমাৰ, আমাক সহায় কৰক, উদ্ধাৰ কৰক, আমাক উদ্ধাৰ কৰক। এই পৰিস্থিতি গোটেই, আমি বৰবাদ হৈ গলো, আমি বৰবাদ হৈ গলো। গোটেই কাৰেণ্ট গছ, গোটেই লাইটৰ পোষ্ট, দোকান আমাৰ মেডিকেল ৰাস্তা ব্লক, সেই অসম চিকিৎসা মহাবিদ্যালয়, গোটেই তাঁৰ ছিঙি পোষ্ট, ৰাস্তাৰ ওপৰত গাড়ীৰ ওপৰত পোষ্ট ছিঙি গোটেই কাৰেণ্ট। আমাক সহায় কৰক, আমাক সহায় কৰক, গোটেই অৱস্থা বেয়া আমাৰ, আমাক সহায় কৰক, উদ্ধাৰ কৰক, আমাক উদ্ধাৰ কৰক। এই পৰিস্থিতি গোটেই, আমি বৰবাদ হৈ গলো, আমি বৰবাদ হৈ গলো। গোটেই কাৰেণ্ট গছ, গোটেই লাইটৰ পোষ্ট, দোকান আমাৰ মেডিকেল ৰাস্তা ব্লক, সেই অসম চিকিৎসা মহাবিদ্যালয়, গোটেই তাঁৰ ছিঙি পোষ্ট, ৰাস্তাৰ ওপৰত গাড়ীৰ ওপৰত পোষ্ট ছিঙি গোটেই কাৰেণ্ট। আমাক সহায় কৰক, আমাক সহায় কৰক, গোটেই অৱস্থা বেয়া আমাৰ, আমাক সহায় কৰক, উদ্ধাৰ কৰক, আমাক উদ্ধাৰ কৰক। এই পৰিস্থিতি গোটেই, আমি বৰবাদ হৈ গলো, আমি বৰবাদ হৈ গলো। গোটেই কাৰেণ্ট গছ, গোটেই লাইটৰ পোষ্ট, দোকান আমাৰ মেডিকেল ৰাস্তা ব্লক, সেই অসম চিকিৎসা মহাবিদ্যালয়, গোটেই তাঁৰ ছিঙি পোষ্ট, ৰাস্তাৰ ওপৰত গাড়ীৰ ওপৰত পোষ্ট ছিঙি গোটেই কাৰেণ্ট। আমাক সহায় কৰক, আমাক সহায় কৰক, গোটেই অৱস্থা বেয়া আমাৰ, আমাক সহায় কৰক, উদ্ধাৰ কৰক, আমাক উদ্ধাৰ কৰক। এই পৰিস্থিতি গোটেই।